নমস্কাৰ। বৈদিক এষ্ট্ৰলজি আসামৰ সকলো বন্ধু বান্ধৱীলৈকে মই আন্তৰিক অভিনন্দন জ্ঞাপন কৰিলোঁ। বন্ধু বান্ধৱীসকল, লৈ আহিছোঁ আপোনালোকলৈ অন্য এক ভিডিঅ'। জ্যোতিষ শাস্ত্ৰত শনি ন্যায়ৰ দেৱতা আৰু শনি কৰ্মৰ দেৱতাও হয়, অৰ্থাৎ কৰ্মৰ অধিপতি। শনিয়ে সৎ কৰ্মৰ দ্বাৰা শুভ ফল আৰু অসৎ কৰ্মৰ অশুভ ফল প্ৰদান কৰে মানুহৰ জীৱনত। আমাৰ কৰ্মজীৱনত শনিৰ অৱদান অত্যাধিক। শনি বৰ্তমান 29 মাৰ্চ 2025 চনলৈকে কুম্ভ ৰাশিত, অৰ্থাৎ নিজৰ ঘৰতেই অৱস্থান কৰি থাকিব আৰু 29 জুনৰ পৰা 15 নৱেম্বৰলৈকে শনি বক্ৰী গতি থাকিব। গতিকে এই অৱস্থাত 5টা ৰাশিয়ে যথেষ্ট শনিৰ শুভ প্ৰভাৱ লাভ কৰিব আৰু যাৰ কাৰণে তেওঁলোক ধনী হৈ পৰিব, ধনবান হ'ব। আৰু প্ৰতি শনিবাৰে এই 5টা ৰাশিৰ জাতক জাতিকাসকলে এগচি মিঠাতেলৰ চাকি জ্বলাই ওম সোম শনিশ্চৰায় নমঃ মন্ত্ৰটো 108 বাৰকৈ জপ কৰা আৰম্ভ কৰক। এতিয়া চাওঁ হওক ৰাশিকেইটা কি কি। প্ৰথমে হওঁ মেষ ৰাশি। মেষ ৰাশিৰ জাতক জাতিকাসকলৰ ক্ষেত্ৰত 2024 চনটো শনিৰ অৱস্থানে আৰ্থিক দিশত সুবিধা প্ৰদান কৰিব আৰু জীৱনত সম্পদ সমৃদ্ধিৰ যোগ কৰিব। শনিৰ বিশেষ আশীৰ্বাদ থাকিব, অৰ্থ উচ্চপদ আৰু শান্তি আহিব। চাকৰি ব্যৱসায়ত নতুন সুযোগ আহিব, আৰ্থিকৰ ক্ষেত্ৰত সুযোগ আৰু সন্মান বৃদ্ধি হ'ব। বিষ ৰাশি। বিষ ৰাশিৰ জাতক জাতিকাসকলৰ কাৰণে শনি উদয় হ'ব আৰু আয় বৃদ্ধি হ'ব। ঘূৰা ফুৰা কৰা ব্যৱসায়ীসকলৰ কাৰণে লাভৰ যুগ। শনিৰ শুভ ফল লাভ হ'ব, ফলত উন্নতিৰ সম্ভাৱনা। চাকৰিৰ আৰু ব্যৱসায়ত যথেষ্ট সাফল্য থাকিব বিষ ৰাশিৰ জাতক জাতিকাসকলৰ ওপৰত শনিৰ এই অৱদানে। তুলা ৰাশি। তুলা ৰাশি শনিদেৱৰ উত্থানৰ কাৰণে তুলা ৰাশিৰ জাতক জাতিকাসকলৰ ক্ষেত্ৰত বছৰটো হ'ব কৰ্মজীৱনৰ এক সাফল্যময় জীৱন আৰু সৌভাগ্য উদয় হ'ব। আৰ্থিক ক্ষেত্ৰত সমৃদ্ধি বৃদ্ধি পাব আৰু পৰিশ্ৰমৰ সম্পূৰ্ণ ফল লাভ কৰিব। কৰ্মজীৱনত প্ৰগতি আৰু চাকৰি আৰু মনৰ পচন্দৰ ঠাইত বদলিৰ যুগো আহিব। মকৰ ৰাশিৰ ক্ষেত্ৰত এই শনিৰ অৱস্থানে আৰ্থিক সুখ কৰ্মত সুখ পৰিপূৰ্ণ থাকিব আৰু বুদ্ধিমত্তাৰ দ্বাৰা কৰ্মজীৱনত উন্নতি আহিব। আৰ্থিকত যথেষ্ট সা সুবিধা থাকিব। বছৰটো কৰ্ম আৰ্থিক অতি অনুকূল হ'ব আৰু শনিদেৱৰ কৃপাত অনেক কঠিন পৰিস্থিতিৰ পৰা মুক্ত কৰিব। ধনু। শনিৰ উদয়ৰ কাৰণে ধনু ৰাশিৰ জাতক জাতিকাৰ ক্ষেত্ৰত কৰ্মক্ষেত্ৰত সাধাৰণতে যথেষ্ট সা সুবিধা আৰু তলৰ কৰ্মচাৰীৰ সহযোগ, উন্নত আয়ৰ যোগ আহিব। আৰ্থিক ক্ষেত্ৰত থকা বাধা দূৰ হ'ব। গতিকে এই বছৰটোৰ এই 5টা ৰাশিৰ ওপৰত শনিৰ সুপ্ৰভাৱে ধনবান কৰি তুলিব জাতক জাতিকাসকলক। ধন্যবাদ।